সো আজি মোৰ ঘৰত ডিম্পু দা সো প্ৰথমবাৰৰ বাবে আহিছে সো আজি আমাৰ এনজিঅ'টোৰ বিষয়ে বা আমাৰ এনজিঅ'টোৰ অলপ জইনিং কৰিবলৈ বা কোনোবা যদি জড়িত হ'ব বিচাৰিছে তো ডিম্পু দাই দুই এষাৰ ক'ব তোমালোকো শুনা তো মই তেজপুৰক আহিলোঁ আৰু তেজপুৰত আহি লগ পালোঁ অংশুমান আৰু আপোনালোকে জানে অংশুমানে এটা এন জি অ' চলাই আছে ফিউচাৰ অফ এছাম নামেৰে আৰু সেই এন জি অ'টোত বহু ল'ৰা ছোৱালী যোগ হৈ আছে বিভিন্ন সমাজৰ হকে বিভিন্ন কাম কৰে তো আপোনালোকেও ছাপোৰ্ট কৰক এন জি অ'টোত বা যদি পাৰে জইন কৰক এন জি অ'টোত ফিউচাৰ অফ এছাম মানে আৰু সমাজৰ হকে কাম কৰি যাওক ধন্যবাদ বহুত ভাল লাগিল বলো কাহ বহক ডিম্পুদা সো আজি মোৰ ঘৰত উপস্থিত হ'ল লগতে আছোগত আৰু এয়া ডিম্পুদা বহুত বহুত ধন্যবাদ অংশুমানক এনেকুৱা এটা সন্মান দিয়াৰ কাৰণে আৰু ভাল লাগিল তেজপুৰ কলেজৰ আছোগতক লগ পাইছোঁ বহুত বহুত ভাল লাগিল থেংক ইউ আৰু আমাৰ ইউটিউব চেনেলটো লৈ আমাৰ যোনটো ফিউচাৰ অফ ইউটিউব চেনেল আছে তাৰ কাৰণে দুই এষাৰ কৈ দিওঁ ইউটিউব চেনেলটো এটা জানে এইটো এটা এন জি অ' হয় বহুত ভাল কাম কৰি আছে আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু এই ভাল ভাল কামৰ সাক্ষী হৈ থাকক থেংক ইউ ধন্যবাদ